গাল পিকনিক খাবলে আমি রেডি হয়ে গেলো, কামো কি আছে। আমি যাবলৈ ওলাই আমাৰ গাড়ীতে আহি দিলে বন্ধুসকল, ৰাতি 11টা বাজিলে। এতিয়া আমি পেট্ৰল পাম্পত পালোহি কদম পাৰ হৈ ইয়াত। অবশেষত আমি ধেমাজি, কি বুলি কয়, ধেমাজি টাউনত পালোহি। ইয়াতে দোকানে হোটেল এখন খোলা পালে, ইয়াতে চাহৰ অৰ্ডাৰ দি দিলে, পাণ দোকান এখনো খোলা আছে। কিবা এটা বস্তু খাবৰ কাৰণে লৈ লওঁ। আমাৰ কমিটি মানুহে কি খাইছে তাকে চাইছোঁ, সেইটো জানিছোঁ। চব্জি কতা গৰম কৰিও খাওঁ। আমি বৰ্তমান আহি বগীবিল দলঙৰ ওপৰেদি পাৰ হৈ আছোঁ। অৱশেষত আমি ৰাতিয়ে আহি টিলিঙা মন্দিৰ পালোহি। ৰাতি যিহেতু টিলিঙা মন্দিৰ বন্ধ থাকে আৰু সেয়েতো আমি পূজা পাতল কৰিব নোৱাৰিম, আৰু বাহিৰৰ পৰাই যি য'ত কৰিব লগা আছে সেইখিনি কৰিম। ৰাতিপুৱা 7টা বজাত যিহেতু টিলিঙা মন্দিৰ গেট খুলিব, আৰু 7টা বজালৈকে যদি ইয়াতে ৰখি থাকিলে আমি শিৱসাগৰ যাবলৈ আমাৰ লেট হৈ যাব। সেয়েতো আমি ইয়াৰ ওচৰৰে দোকানী এজন বিচাৰ কৰি দোকানীজনক মাতি আনি তাৰ পৰাই টিলিঙা য'ত যি পূজা পাতলৰ বস্তু ল'ব লাগে লৈ বাহিৰৰ পৰাই সেৱা শুশ্ৰূষা কৰি আমি যাবৰ কাৰণে ৰেডি হৈ গ'লোঁ। এইবোৰ চাহা, এইবোৰ টিলিঙা, এইবোৰ গোটেই টিলিঙা বুজিছে নাই, ওপৰত আছে এইবোৰ টিলিঙা, সেইটো মন্দিৰ। দুখ লাগিল যে এটাই যে ভিতৰত গৈ আমি ৰছী বান্ধিবলৈ নাপালোঁ আৰু বাহিৰৰ পৰাই চাব লগা হ'ল, সেয়াই আমাৰ দুখ। বাকী একো নাই, হ'লেও আমি ভগৱানৰ নামত আহিছোঁ যেতিয়া একো নাই হয়। কিনো কৰিম আৰু, সকলোৱে গেটৰ মুখতে অনাই বনাই ইফাল সিফাল কৰি অৱশেষত দোকানী এজন পালোঁ। দোকানীজনৰ পৰাই বস্তুবোৰ ল'লোঁ। লোৱাৰ পিছত আমি সকলোৱে পুনৰ শিৱসাগৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিম। ইয়াতে কিছুলোকে চেলফি উঠাইছে, চেলফি উঠিছে, ফটো মাৰিছে, সকলোৱে নিজৰ নিজৰ কৰ্ম কৰি লৈছে, আৰু অৱশেষত আমি যাবলৈ ইয়াতে প্ৰাৰ্থনা কৰি যাবলৈ ৰেডি হ'লোঁ। এইখন ৰজাবাৰীতে আমাৰ অলপ প্ৰস্ৰাৱ চাপ কৰি লৈছোঁ, শিৱসাগৰ পোৱাগৈ নাই। তিনিচুকীয়া আমি বিশেষকৈ বহুত দেৰি হৈ গ'ল, ৰাতি হৈ গ'ল, আৰু সেইকাৰণে টিলিঙা মন্দিৰ আমি বাহিৰৰ পৰাই সেৱা ল'ব লগা হ'ল। ভালকৈ ভিডিঅ' কৰিবলৈও নহ'ল, ফটো মাৰিবলৈও নহ'ল, আৰু যি চাব লগা আছে আমি শিৱসাগৰত গৈ ভালদৰে ফটো উঠিম আৰু ভিডিঅ'টো কৰিম। সেইটো ৰাস্তাটো বহুত দূৰ আহি আছোঁ যিহেতু, এতিয়ালৈকে পোৱাগৈ নাই। আগতে ৰাখি অলপ বমি চমি হৈছে, মাইকী মানুহ ফাৰ্মেচিত আহিছোঁ, ফেবলেট লৈ লওঁ। ফটো তলাতল ঘৰ আৰু এইখন জেৰেঙা পথাৰ, ইয়াতে আমি পিকনিক খাম। এতিয়া আপোনালোকে চাওক, আমি ইয়াত কিবা চাহ জলপান অলপ খাই বৈ লওঁ। ৰাতিটো আহিয়ে থকা হৈছে, তাৰপাছত ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ আৰু শিৱদৌল চব চাবলৈ যাওঁ। যুদ্ধ হব মৰমৰে, যুদ্ধ হব যৌৱনৰে, যুদ্ধ হব ময়া ময়া, যুদ্ধ হব দিয়ানুৱা নাচি নাচি। তেতিয়াৰ সময় ৰজাই যুদ্ধ কৰাত অৰ্টুপসমূহ এনেদৰে সজাই ৰাখিছে। তলাতল ঘৰৰ সন্মুখতে পোৱা যায় বাগানখনৰ কাষতে এনেধৰণে 3টা টোপ সজাই ৰাখিছে। বৰ্তমানৰ যুদ্ধততো টোপ ব্যৱহাৰ নহয়, এতিয়া বৰ্তমান আহিল মিছাইল, ৰকেট, সেইবোৰহে যুদ্ধ হয়, এইবোৰ আগতে লুকাই গৈ। ভিডিঅ'টো বহুত দীঘল হ'বৰ কাৰণে আমি
বর্তমান ছুটি করে দিছো। আর এইখানে আসিল তল মহললৈ, তললে বোলে তিনি মহল আসিল তলাতল ঘর, এই তিনি মহললৈ যাওয়ার রাস্তাটো এটাই আসিল, আর মাটি দিয়ে বর্তমান বন্ধ করে দিয়া। হেতো বর্তমান বন্ধ করে দিলে মাটি ভয়, হেতো সেইটোৱে আছিল এইটো ৰাস্তা, এইটো দেখিছা নাই, এই ওপৰেদি এনেকে গৈ নেদেখ, তলাতল ঘৰৰ দৃশ্যাংশসমূহ দেখুৱাব নহ'ল আৰু যিমানখিনি পাৰিলোঁ সেইখিনিকে দেখুৱাইছোঁ। এতিয়া আমি বৰ্তমান ৰংঘৰ চাবলৈ শিৱদৌল আছে, তললৈ যাব লাগিব, সেইটোকে আমি টাইম বহুত কম আৰু বহুত লৰালৈকে যাব লগা হ'ল, বিশেষকৈ আমাৰ আধা টাইম খাই দিলে আমাৰ এই তলাতল ঘৰত প্ৰৱেশৰ কাৰণে যিটো টিকেট অনলাইন কৰিব লাগে সেই টিকেট কৰোঁতে বহুত টাইম গুচি গ'ল, সেইটো আমাৰ দেৰি হৈ গ'ল। আৰু এতিয়া আমি লাষ্ট অৱশেষত আমি আপোনালোকক সন্মুখৰ পৰা এনেধৰণে দেখুৱাইছোঁ, দেখুৱাই এতিয়া আমি যাবলৈ বুলি জয়সাগৰ যাব আছে। ৰংগ নেচা নি জয়সাগৰ, আ এই ৰংঘৰটো প্ৰথম চাই লওঁ, আ ঘূৰা এই নুঘূৰাই পিছৰ কথা আমি চাই লওঁ, কৈছোনো চাই চিতি আমি বৰ্তমান কাৰেংঘৰ চাই আহি এই ৰংঘৰ চাবলৈ আহিছোঁ। এইটো সেই ৰদে বনোৱা নাই, অঁ ৰদো আছিলে, এইটো পকাই বনাইছে, ইয়াত ফটো মাৰিবি নি, এইটো ৰংঘৰ হয় বন্ধুসকল। এতিয়া বৰ্তমান মই আপোনালোকক লাইভ দিম আৰু ভিডিঅ'টো ৰেকৰ্ডিঙো কৰিম, আপোনালোকে চাব। ভিডিঅ' কিছুমান থৈ দিওঁতে এডিটিং নকৰোঁতে নকৰোঁতে ডিলেট হৈ গ'ল, আৰু এতিয়া বৰ্তমান সেইহেতু সম্পূৰ্ণ ভিডিঅ'বোৰ দেখুৱাব নহ'ল, যিমানবোৰ পাইছোঁ সেইবোৰে দেখুৱাইছোঁ। এতিয়া আমি শিৱদৌললৈ গ'লো বুলি ৰাওনা হ'লোঁ, গাড়ীৰ পৰাই চালে হ'ব জানো, বলক আমি ভিতৰত গৈ চাওঁগৈ, যিহেতু গাড়ীৰ পৰা দেখিলে দূৰৰ পৰা দেখাটো ওচৰৰ পৰা দেখা কথা বেলেগ। এইফালে এইটো শিৱদৌল আছে আৰু এই মাজতে ৰাস্তাটো তাৰ এইফালে এইটো জয়সাগৰ পুখুৰী, চাওক কিমান ডাঙৰ পুখুৰী, এইটো জয়সাগৰ অৱশেষত আমি শিৱদৌলৰ প্ৰাংগণলৈ বুলি উঠি আহি আছোঁ চিৰিয়েদি, আৰু এইখিনিতে অলপ ফটো মাৰি তাৰ পাছত আমি আপোনালোকক বিস্তাৰভাৱে দেখুৱাম। আমি এটা ভুল কৰিলোঁ কি, আমি এগছি চাকি জ্বলাবলৈ পাহৰিলোঁ, চাকি লৈ নাহিলোঁ।